ভলিয়া বানৰ কবলত গৰুখুটি বহুমুখী কৃষি প্রকল্প পোহনীয়া গৰু ছাগলীৰ পৰা খেতিয়কলৈ সকলোৰে মাজত হাহাকাৰ অৱস্থা সমূলি উচন হল বতৰৰ ৰবি শস্যৰ খেতি গোচৰণীয়া পথাৰবোৰৰ ওপৰেৰে বাগৰিছে ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীৰ ঢল নাও আৰু কলগছৰ গুৰি এতিয়া একমাত্ৰ ভৰসা জানিব পৰা মতে গৰুখুটি কৃষি প্ৰকল্পৰ পাঁচটা শিবিৰেই সম্পূৰ্ণৰূপে এতিয়া পানীৰ তলত বুৰ গৈ আছে ইয়াৰ পৰা সকলো কৃষিভূমি বৰ্তমান পানীৰ তলত 20 বিঘা মাটিত আমাৰ ৰঙালাও বীজ দিয়া হৈ গৈছিলে কিন্তু যি নেয়া নেপেৰা বৰষুণ হ'ল এসপ্তাহ আৰু এই যি বান আহিল বানৰ চব সকলোবিলাক বুৰ গ'ল ইফালে গৰুখুটি কৃষি প্ৰকল্পৰ পোহনীয়া গৰু ছাগলীক লৈ সমস্যা আটাইতকৈ জটিল কাৰণ গোচৰণীয়া পথাৰবোৰ সম্পূৰ্ণৰূপে পানীত বুৰ যোৱাত গৰুবোৰৰ খাদ্যৰ অভাৱ পানীৰ মাজৰ পৰা ঘাঁহ কাটি অনাই প্ৰত্যাহ্বান হৈ পৰিছে গোপালকসকলৰ বাবে গৰুৰ কাৰণে ঘাঁহ নাই আৰু ওখ জাগা নাই ওখ জাগা বিচাৰি মানে ইফাল ইফাল কৰি বিচাৰিব লগা হৈছে মুঠতে ভাদমহীয়া বানৰ কবলত পৰি হাহাকাৰ পৰিস্থিতি গৰুখুটি বহুমুখী কৃষি প্ৰকল্পৰ সৈতে জড়িত সকলোৰে মাজত একেদৰেই বাৰিষাৰ দ্বিতীয়টো বানৰ কবলত পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিস্তীৰ্ণ অঞ্চল কুলিয়াবৰৰ পৰা বোকাখাটলৈ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিয়ে দাঁতিয়ে পানী বঢ়াত ওখ ঠাইলৈ উঠি আহিছে বন্যপ্ৰাণীবোৰ বাগৰি বুঢ়াপাহাৰ কহৰা অগ্ৰাতলি আটাইকেইটা ৰেঞ্জতে কম বেছি পৰিমাণে পানী সোমাইছে বাগৰি বনাঞ্চলত আমাৰ দ্বিতীয়টো যিটো বানপানী আহিছে চ' তাত আমাৰ 23টা সৰ্বমুঠ 23টা শিবিৰৰ তলত আমাৰ পানী হৈছে ইফালে ওখ স্থান বিচাৰি উঠি অহা বন্যপ্ৰাণীবোৰৰ নিৰাপত্তা আৰু সুৰক্ষাক লৈ বিশেষ সতৰ্কতা বন বিভাগৰ লগতে প্ৰশাসনৰো আমি গাড়ীবিলাকক ৰখাই পেলাই সিহঁত যাতে সুকলমে পাৰ হ'ব পাৰে তাৰ ব্যৱস্থা কৰিছোঁ গোলাঘাট জিলাৰ বোকাখাট মহকুমাও বানৰ কবলত যোৱা গুণোৎসৱত এ প্লাছ গ্ৰেড পোৱা মাজদলপাৰ প্ৰাথমিক বিদ্যালয়খন এতিয়া পানীৰ তলত 1956 চনতে স্থাপিত বিদ্যালয়খনৰ চোতালৰ পৰা শ্ৰেণীকোঠাৰ ভিতৰলৈ সকলোতে পানী পাঠদান বন্ধ হৈ থকা স্কুলখনত কণ কণ শিক্ষাৰ্থীসকল ব্যস্ত হৈ পৰিছে আচবাব নথি পত্ৰ আদি সুৰক্ষিত অৱস্থালৈ স্থানান্তৰিত কৰাত বিদ্যালয়ৰ কিছু আচবাবৰ লগতে সা সামগ্ৰীৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক পৰিৱেশো এই বানপানীয়ে বিনষ্ট কৰিছে এনেদৰেই বছৰৰ দ্বিতীয়টো বানত প্লাবিত হৈছে ৰাজ্যৰ বিস্তীৰ্ণ অঞ্চল চিপাঝাৰৰ পৰা হেমচন্দন কাজিৰঙাৰ পৰা অনুজ বেলুৱাৰ আৰু বোকাখাটৰ পৰা ৰাজীৱ বৰা ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত